আজি মহা সপ্তমী দুর্গোৎসব উপলক্ষে নিউজ লাইভৰ পৰ্দাৰ আয়োজন পৰম্পৰাগত সাজত যুৱক যুৱতীসকলে পূজা মণ্ডপৰ পৰা প্ৰেৰণ কৰক সেলফি আপোনাৰ কণ্ঠত আপোনাৰ প্ৰিয় গীত ৰেকৰ্ডিং কৰক এক মিনিটৰ ভিডিঅ' প্ৰেৰণ কৰক আমালৈ আমাৰ হোৱাটছএপ নম্বৰ 7099023954 সৌন্দৰ্য বিশেষজ্ঞৰ পৰা ফেশ্বন ডিজাইনাৰলৈ জনপ্ৰিয় অভিনেত্ৰীৰ পৰা কণ্ঠশিল্পীলৈ ষ্টুডিঅ'ত বিচাৰকৰ বিশাল পেনেল বিজয়ী প্ৰতিযোগীলৈ নিউজ লাইভৰ আকৰ্ষণীয় পুৰস্কাৰ বিচাৰকৰ দৃষ্টিত কোনখন পূজা মণ্ডপ সবাতোকৈ শ্ৰেষ্ঠ সুৰ সৌন্দৰ্য আৰু ভক্তিৰসৰ পয়োভৰ সংঘমিত্ৰৰ সৈতে বিশেষ অনুষ্ঠান পূজা মাথো পূজা আজি নিশা 7:55 লাইভ